স্বাগতম জনাইছোঁ প্ৰাইম টিভলৈ আপোনালোকক আৰু আৰম্ভ কৰিছোঁ আজিৰ অনুষ্ঠান আৰু আজিৰ গুৰুত্বপূৰ্ণ বিষয় হৈছে বিধানসভাৰ মজিয়াত আজি বাল্য বিবাহ মুছলিম বিবাহ আইন বাতিলকৰণ আৰু কেইবাটাও বিষয়ক লৈ যি চৰ্চা হৈছিল মুখ্যমন্ত্ৰীয়ে কৈছে মই জীয়াই থকালৈকে অসমত বাল্য বিবাহ হ'বলৈ নিদিওঁ বাল্য বিবাহ বন্ধ হৈ থাকিব আজি ঘোষণা কৰিছে বিধানসভাৰ মজিয়াত বিভিন্ন পক্ষৰ বিভিন্ন বক্তব্য আছে মই অতিথিসকল মই ভবেন্দ্ৰনাথ ভৰালী ডাঙৰীয়া অসম গণ পৰিষদৰ বিধায়ক ডেৰগাঁও সমষ্টিত স্বাগতম জনাইছোঁ বিজেপিৰ বিধায়ক নগাঁৱৰ ৰূপ শৰ্মা ডাঙৰীয়া আপোনাকো স্বাগতম জনাইছোঁ মোৰ সৈতে সোণেশ্বৰ পাটোৱাৰী ডাঙৰীয়া আছে ৰাইজৰ দলৰ প্ৰতিনিধি স্বাগতম জনাইছোঁ মোৰ সৈতে সুভাষ দত্ত ডাঙৰীয়া আছে বিজেপিৰ মুখপাত্ৰ স্বাগতম জনাইছোঁ আৰু ছাইদুল ইছলাম ডাঙৰীয়া আছে মোৰ সৈতে বিশ্লেষক দিবন্ধকাৰ আপোনাকো স্বাগতম জনাইছোঁ আৰু এই সমগ্ৰ দিনটোৰ কাৰ্যক্ৰমণিকা মই আৰম্ভ কৰিব বিচাৰিছোঁ ৰূপ শৰ্মা ডাঙৰীয়াৰ পৰা আজি মুখ্যমন্ত্ৰীয়ে এই কথাটো ন দি ক'লে যে মই জীয়াই থকালৈকে বাল্য বিবাহ হ'বলৈ নিদিয়ে বাল্য বিবাহ বন্ধ কৰিবই স্পষ্টভাৱে ঘোষণা কৰিছে বিষয়টো জটিল আৰু মুছলিম বিবাহ আইন যি বাতিল কৰিছে কেবিনেটে ইতিমধ্যে সিদ্ধান্ত ঘোষণা কৰিছিল সেই লৈ আজি যথেষ্ট উত্তপ্ত বাক বিতণ্ডাৰ সৃষ্টি হ'ল বিধানসভাৰ মজিয়াত ৰূপক শৰ্মা ডাঙৰ নচা প্ৰথম কথা হৈছে কি এই বিষয় লৈ পেলাই তেওঁ ইয়াৰ আগত যদিও যেতিয়া তেওঁ কৈ থাকে বিশেষকৈ বাল্য বিবাহ আৰু যিবিলাক সমাজৰ ব্যাধিস্বৰূপ বাল্য বিবাহেই কওক বা যিকোনো ধৰণৰ এই যিবিলাক সমস্যাৰ বিষয়ে তেওঁ খুবেই কঠোৰ আজি তেওঁ স্পষ্টকৈ কৈছে যে মই থকালৈকে বাল্য বিবাহ হ'বলৈ নিদিওঁ একদম যিটো কথা নেকি আমাৰ সকলো অন্তৰৰ কথা পতা যে এগৰাকী সৰু যিবিলাক যিবোৰ নাবালিক ছোৱালী আৰু যিবিলাকক লৈ পেলাই সাধাৰণতে এটা যেতিয়া একদম আজি কোমলীয়া বয়সত আমাৰ বহুকেইটা আমাৰ বাচ্ছা লৈ পেলাই যিবিলাক এটা যি ভয়ানক কেন্দ্ৰ এটা হয় এইবিলাক সাধাৰণতে আমি মানুহ হিচাপেও আমি অলপমান নিজৰ সহ্য পাওঁ আৰু তেওঁ যিহেতু যিটো কথা কৈছে আৰু সেই অন্তৰৰ কথা বতৰাক সেই কথাটো মানে সকলোকে ভাল পাইছে আৰু মই ভাবোঁ যে এই যে বাল্য বিবাহ কথাটো একেবাৰে বন্ধ হ'ব লাগে আমি সম্পূৰ্ণভাৱে ইয়াত আমি সমৰ্থন কৰোঁ কাৰণ এই কথাটোত মই ভাবোঁ যে অকল আমি বিজেপি পাৰ্টি বুলিয়ে নহয় আজি এটা কথা তেওঁ কৈছে যে আচলতে সকলোৱে বিৰোধী বা আমি সকলোৱে মিলি পেলাই এইটো কথাত মানে সমৰ্থন দিব লাগে কাৰণ পাঁচ বছৰীয়া আঠ বছৰীয়া ন বছৰীয়া নাবালিক এজনী সেই ৰেষ্টাৰ মেৰেজ কৰোৱাক বা ওঠৰ বছৰ তলত এগৰাকী আজি কিশোৰীক যিধৰণে মানে বিবাহ কৰাৰ পিছত মানে বহু বাচ্ছা জন্ম হোৱা এই কথা বতৰাবিলাকে আচলতে এই কুমলীয়া বয়সত আজনী ছোৱালীয়ে যিমান ধৰণে তেওঁ মানসিকভাৱে তেওঁ ভাগি পৰে সেই কথা বতৰাখিনিয়ে তেওঁৰ দায়িত্ব মুখ্যমন্ত্ৰী হিচাপে যে তেওঁ যিটো আজি একদম ডাঠি পেলাই কৈছে যে মই থকালৈকে বাল্য বিবাহ হ'বলৈ দিয়া নহ'ব আৰু আমি সকলোৱে তেওঁক সমৰ্থন জনাইছোঁ ৰাইজৰ দলৰ মতে প্ৰতিক্ৰিয়া ল'ম বাল্য বিবাহটো আমিও সমৰ্থন নকৰোঁ কিন্তু এইখন চৰকাৰৰ হিম্মত নাই বাল্য বিবাহ ৰোধ কৰিবলৈ আজি তিনি চাৰি মাহমান আগৰ পৰা মুখ্যমন্ত্ৰী ডাঙৰীয়াই বাল্য বিবাহৰ বিৰুদ্ধে কৈ আছে যদিও এই তিনি চাৰি মাহৰ ভিতৰত অসমৰ বহু ঠাইত বাল্য বিবাহ হৈছে বিশেষকৈ সংখ্যালঘু সমাজৰ মাজত বাল্য বিবাহ চলি আছে বাল্য বিবাহ কেতিয়াও বন্ধ কৰিব পৰা নাই মুখ্যমন্ত্ৰীয়ে গতিকে মই ভাবোঁ সমাজৰ বেদীস্বৰূপ এই বাল্য বিবাহটো বন্ধ কৰিবলৈ এইখন চৰকাৰ সমৰ্থন হয় এইখন চৰকাৰে মুখতহে কয় কামত কিন্তু তেওঁলোকে একো কৰিব নোৱাৰে এইটো আমাৰ স্পষ্ট মত হয় বাল্য বিবাহ সম্পৰ্কত আমাৰ এটা স্পষ্ট কথা মানন্য মুখ্যমন্ত্ৰীয়ে আজি বিধানসভাৰ মজিয়াত আন্তৰিকতাৰ সৈতে আৱেগিকভাৱে তেখেতে স্পষ্ট কৰিছে যে কোনো কাৰণতে বাল্য বিবাহ হ'বলৈ দিয়া নহ'ব পাঁচ ছবছৰীয়া ছোৱালীক বিবাহত বহুৱাব নিদিব এই প্ৰসংগত আমাৰ মন্তব্য মোৰ ব্যক্তিগত তথা দলীয় মন্তব্য হ'ল বা সৰ্বসাধাৰণ ৰাইজৰ কোনো কাৰণতে ওঠৰ বছৰ নোহোৱা পৰ্যন্ত কোনো ছোৱালীৰ বিয়া আচলতে পাতিব নালাগে তেওঁলোকৰ শাৰীৰিকভাৱেও তেওঁলোক সক্ষম হৈ নুঠে বিশেষভাৱে আচলতে একৈছ বছৰ হ'লেহে বিয়াত বহাটো ভাল এতিয়া আমাৰ ৰাইজৰ দলৰ প্ৰতিনিধিগৰাকীয়ে কৈছে এটা কথা যে এই চৰকাৰে কোনো কাৰণতে হিম্মত নাই বাল্য বিবাহ বন্ধ কৰিব নোৱাৰে ইতিমধ্যেই আমাৰ এই সম্পৰ্কত মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱৰ নেতৃত্বত এই কামবিলাক ইতিমধ্যেই আমাৰ হৈছে আৰু বিশেষভাৱে হ'ল সংখ্যালঘু অঞ্চলত এই সম্পৰ্কত বিবাহৰ কিছু প্ৰভাৱ আছিল বৰ্তমান পৰ্যায়ত এইটো একেবাৰে নিৰ্মূল কৰিবৰ কাৰণে ইতিমধ্যেই চৰকাৰীভাৱে এই সম্পৰ্কত ব্যৱস্থা লৈছে আৰু আজি বিধানসভাৰ মজিয়াত এই খা এই আইনখন খাৰিজ কৰাৰ সম্পৰ্কত যিখিনি কথা হৈছে তাৰপিছত কোনো কাৰণতেই এই অসমত বাল্য বিবাহ হ'ব নোৱাৰে সংখ্যালঘু অঞ্চলেই হওক বা আন অঞ্চলতে হওক হ'ব নোৱাৰে মোৰ সৈতে এ আই ডি এফৰ বিধায়ক চামচুল হুদা ডাঙৰীয়া সংযুক্ত হৈছে স্বাগতম জনাইছোঁ আপোনাৰ ওচৰলৈ আহিম কিন্তু তাৰ আগে সুভাষ জোত ডাঙৰীয়া কিন্তু ৰাইজৰ দলৰ বক্তব্য শুনিলে আজি বিধানসভাৰ মজিয়াতো যথেষ্ট এই বিষয়টোক লৈ সক্ৰিয় ভূমিকা দেখা গ'ল এ আই ডি এফৰ বিধায়কসকল কংগ্ৰেছৰ বিধায়কসকলে নিজৰ মন্তব্য দাঙি ধৰিছে সুভাষ দোত ডাঙৰীয়া নাই এতিয়া বিধানসভাত যদি আপুনি চাই অখিল গগৈ আজি এউ ডি এফ আৰু কংগ্ৰেছৰ মাজত যিটো মিত্ৰতা সেই মিত্ৰতাটো কৰাবৰ কাৰণে তেখেত ছাকচেছ হৈছে আৰু এইটো আচলতে ৰাজ্য চৰকাৰক বিশেষকৈ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক যিটো সময়ত ধন্যবাদ দিব লাগে সেই সময়ত তেখেতসকলে বিৰোধিতাৰ নামত গোটেই বিষয়টো বিৰোধিতা কৰিছে বাল্য বিবাহ ৰোধ কৰাটো এটা এটা বি বিজ্ঞানসন্মত আৰু এটা অতি প্ৰাসংগিক এটা বিষয় যিটো বিষয় আজি অসমৰ ৰাজ্য চৰকাৰখনে আজি প্ৰথমতে উদাহৰণ দেখাবৰ কাৰণে সক্ষম হৈছে আৰু মোৰ বিশ্বাস অসমততো বাল্য বিবাহটো বন্ধ হ'ব হ'বই গোটেই সমগ্ৰ ভাৰতবৰ্ষত লাহে লাহে সকলো ৰাজ্য চৰকাৰে অসমক এই অনুসৰণ কৰিবৰ কাৰণে বাধ্য হ'ব অসমত যোৱা সময়খিনিত যিবিলাক বিধায়কে বিভিন্ন ধৰণৰ গ্ৰাফিকছবিলাকক তেখেতসকলে বিৰোধিতা কৰে তেখেতসকলে কৈ থাকে যে মৰ্টেলিটি ৰেট বাঢ়িছে সন্তান জন্ম হৈ মৃত্যুৰ মুখত পৰে মহিলাসকল ৰক্তহীনতাত পুষ্টিহীনতাত ভোগে বা ইয়াৰ গ্ৰাফিক্সটো একদম তলত এই ধৰণৰ কথা বতৰাবিলাক তেখেতসকলে সমালোচনা কৰে আৰু যেতিয়া ৰাষ্ট্ৰীয় পৰ্যায়ত যেতিয়া আমাৰ শিশুৰ মৃত্যুৰ হাৰ কমাবৰ কাৰণে ৰাজ্য চৰকাৰখনে চেষ্টা কৰিছে মহিলাসকলক পুষ্টিহীনতা ৰক্তহীনতাৰ ৰোগৰ পৰা বা বিভিন্ন ধৰণৰ ৰোগৰ পৰা বচাবৰ কাৰণে যিটো সময়ত প্ৰচেষ্টা গ্ৰহণ কৰিছে এই কথা বতৰাবিলাকত এতিয়া দেখা গৈছে যে বিৰোধী দলবিলাকে আচলতে বিৰোধী দলৰ বিৰোধিতা কৰি এই ধৰণৰ যিখিনি প্ৰাসংগিক বিষয় এই প্ৰাসংগিক বিষয়বিলাকক তেখেতসকলে আকৌ স্ববিৰোধিতাৰে বক্তব্যবিলাক ৰখা আমাৰ পৰিলক্ষিত হৈছে গতিকে মোৰ বিশ্বাস যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো সিদ্ধান্ত গ্ৰহণ কৰিছে যুগান্তকাৰী আৰু আগন্ত সময়খিনিত ভাৰতবৰ্ষৰ ভিতৰতে অসমে এক উদাহৰণ দাঙি ধৰবৰ কাৰণে সক্ষম হ'ব হয় মই ছয়িদুল ইছলামৰ ওচৰলৈ অহাৰ চামচলা ডাঙৰীয়া এটা পলিটিকেল অপিনিয়ন আপোনাৰ লৈ লওঁ আজি বিধানসভাতো চৰ্চা হৈছে আৰু এতিয়াও আমি কথা পাতিছোঁ বাল্য বিবাহ ৰোধৰ প্ৰসংগত চাওক বাল্য বিবাহটো এইটো বন্ধ কৰাৰ কাৰণে আমি আই ডি এফৰ পৰা বিভিন্ন ঠাইত সজাগতা হ'ব বা বিভিন্ন ধৰণৰ কৰিয়ে আহিছোঁ বাল্য বিবাহৰ বিৰোধিতা আমিও কৰোঁ সেইটো কথা নাই বাল্য বিবাহ ইয়াতে বাল্য বিবাহৰ কাৰণে গোটেই অসমৰ মানুহে এতিয়া জাগি উঠিছে বাল্য বিবাহ আমাৰ মাজত থাকিব নালাগে আমি ওঠৰ বা বাইছ বছৰৰ পিছতহে বিয়া হ'ব লাগে এইটো আমাৰ কথা আৰু মোৰ বন্ধুবৰ্গই কৈছে যে এইটো বিজ্ঞানসন্মত কথা এইটোতো গোটেইখিনি অসমৰ কাৰণে ভাল আমাৰ সমাজৰ কাৰণে ভাল আমি বাল্য বিবাহৰ বিৰোধিতা কৰি আছোঁ কিন্তু কথাটো হৈছে মুছলিম যিটো বিবাহ আইন এই মুছলিম বিবাহ আইনটো এতিয়া ঊনৈছশ পঁয়ত্ৰিছ চনত যে মুছলিম বিবাহ আইনটো হৈছিল ইয়াত আমাৰ মুছলিম জগতত কিছু কথা আছে আমাৰ কিছুমান হাদীচ আছে আমাৰ কুৰাণৰ কথা আছে আমি এইবিলাক অনুসৰণ কৰিহে মুছলিম বিবাহবিলাক হয় আমি বাল্য বিবাহ আমি কোনো ধৰণৰ প্ৰশ্ৰয় নিদিওঁ কিন্তু মুছলিম বিবাহ আমাৰ কাজীসকল আছে বা এই ধৰণৰ মানুহ আছে তেওঁলোকে বিবাহটো হয়তো সমাজৰ ভিতৰত বিভিন্ন ধৰণে বিভিন্ন প্ৰচেছত ব্যত হয় গতিকে সেই প্ৰচেছটো যাতে ভংগ নহয় আমি যিটো আইন আছে সেইটো আইন সংশোধন কৰি পেলাই বাল্য বিবাহ যাতে নহয় সেইটোৰ বিৰোধিতা আমিও কৰোঁ কিন্তু মুছলিম বিবাহৰ যিটো প্ৰথা সেই প্ৰথাটো যাতে ঠিকে থাকে সেইকাৰণে আমি আজি বিধানসভাত বিভিন্ন ধৰণৰ প্ৰতিবাদ কৰিছোঁ যে আইনটোৱে একেবাৰে কি কৰিব নালাগে উঠাই দিব নালাগে আইনটো মুছলিম বিবাহ হিচাপে যিটো আইন সেইটো থাকি ঠিকে থাকিব কিন্তু বাল্য বিবাহ আমি আমিও বিৰোধিতা কৰোঁ বাল্য বিবাহ আমিও প্ৰশ্ৰয় নিদিওঁ এটা কথা মই বুজি পালোঁ যে বাল্য বিবাহ সম্পৰ্কত ৰাজনৈতিক দলবোৰৰ দলবোৰৰ মটিভ লৈ পেলাই কাৰো পাৰ্থক্য নাই ডিমত নাই সকলোৱে বিচাৰে বাল্য বিবাহ একেবাৰে সেইটো এবলি থৈ যাব লাগে ছিষ্টেমটো আৰু মই ভাবোঁ যিকোনো সুস্থ মানসিকতাৰ মানুহে এই বিষয়টোক লৈ পেলাই এটা একমত পোষণ কৰাটো সাধাৰণ কথা কিন্তু একে সময়তে এটা কথা ক'ব লাগিব যে বাল্য বিবাহ আমি ৰোধ কৰাটোও বিচাৰোঁ আৰু তাক লৈ পেলাই এটা ষ্ট্ৰিক্ট এটা ৰিজলিউচন লৈ পেলাই আমি আগবাঢ়ি যাবৰ কাৰণে যিখিনি আইনগত বিষয় সেই বিষয়খিনি লৈ পেলাই যেতিয়া আমি আগবাঢ়ি যোৱাৰ কথা চিন্তা কৰোঁ সেই সময়খিনি সেই সময়খিনি আমি ৰিগ্ৰেচিভ হ'লেই নহ'ব এই এই সম এই গোটেই বিষয়টো বোলে আমি প্ৰগ্ৰেছিভ চিন্তা চৰ্চা কৰিব লাগিব এইকাৰণে কৈছোঁ যে যিটো সময়ত গোটেই অসমত এটা বাল্য বিবাহৰ বিৰুদ্ধে এটা স্পেচিয়েল ড্ৰাইভ এটা হৈছিল আৰু গোটেই কথাখিনিতে এটা এটা কেৱা সৃষ্টি ছ'চিয়েল কেৱাচ সেইখিনি সময়ত আৰু সেইকাৰণে সেই কেৱাচটোৰ সময়তে বিভিন্ন বিবাহ এনে বিবাহত জড়িত এনেকুৱা ব্যক্তি তেওঁলোকে আইনৰ যিটো সুৰুঙা সেই সুৰুঙেৰে জামিন লৈ পেলাই গুচি আহিছিল আগদিনা এৰেষ্ট কৰিছে পিছদিনা জামিন পাই গুচি আহিছে এই যে জামিন পোৱাৰ যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া সম্পৰ্কত দুখন আইনৰ মাজত কনফ্লিক্ট আছে মই যিখিনি বুজি পাওঁ মই আইনৰ ছাত্ৰ নহয় তথাপিও কৈছোঁ যে চাইল্ড মেৰিজ প্ৰহিবিশ্যন এক্ট টু থাউজেণ্ড ছিক্স এই যিখন চেণ্ট্ৰেল গভমেণ্টৰ এক্ট সেই এক্টখন এখন ষ্টেটে নিজৰ ষ্টেটত ইমপ্লিমেণ্ট কৰাৰ কাৰণে এটা বিধানসভাত প্ৰস্তাৱ পাছ কৰিব লাগে সি সি ইমপ্লিমেণ্ট কৰিব নে নকৰিব আৰু অসমত এই যিখন চাইল্ড মেৰেজ প্ৰহিবিশ্যন এক্ট টু থাউজেণ্ড ছিক্স সেইখন এই পৰ্যন্ত ইমপ্লিমেণ্ট কৰাৰ কাৰণে ৰিজলিউচন পাছ হোৱা নাই আৰু একে সময়তে আছাম মুছলিম মেৰেজ এণ্ড ডিভৰ্ছ ৰেজিষ্ট্ৰেশ্যন এক্ট নাইণ্টিন থাৰ্টি ফাইভ এই যিখন আইন আছে এই আইনৰ প্ৰভিজন এইট ওৱান এই এই যিটো অনুচ্ছেদ তাৰ এটা বিষয় আছে সেইটো হৈছে মাইনৰ যিবিলাক ল'ৰা ছোৱালীয়ে বিয়া পাতে তেওঁলোকৰ বিয়াৰ যিটো বিধিগত ব্যৱস্থা কাজি সদৰ কাজি বা কাজিবিলাকে কৰে সেইটো কৰাৰ ক্ষেত্ৰত কাজীক লাইচেঞ্চ দিয়া হৈছে একে সময়তে আমি চাইল্ড প্ৰহিবিশ্যন চাইল্ড মেৰিয়েজ প্ৰহিবিশ্যন কৰাৰ কাৰণে এটা ইউনানিমাছ আমি এটা মতাদৰ্শ আমি আগবঢ়াই দিছোঁ আৰু সেই যিটো আইনৰ সুৰুঙা এগৰাকী কাজীক আপুনি এই আজিৰ তাৰিখত এই আইন যদি পুৰণা আইনখন চলি থাকিলেহেঁতেন আপুনি কোনো কাৰণতে সেই যিটো বিয়াখন ৰেজিষ্ট্ৰেশ্যন কৰিছে তাৰ কাৰণে আপুনি আপুনি সেই কাজিগৰাকীক আপুনি আইনগতভাৱে দোষী সাব্যস্ত কৰিব নোৱাৰিলে হ'লে গতিকে কেনেকুৱা প্ৰেক্ষাপটত এই ঊনৈছশ পঁয়ত্ৰিছ চনৰ সেই যিখন আইন সেই সময়ত চাগে তেনেকুৱা এটা প্ৰভিজনৰ কিছু প্ৰয়োজনীয় নাথাকিব পাৰে কিন্তু আজি এই ব্ৰিটিছৰ দিনৰ আইনখন আজি ইমান বছৰ পিছত প্ৰায় এশ বছৰ হ'বলৈ হ'ব হ'বলৈ গ'ল বা নব্বৈ বছৰ হ'ল সেই আইনখনৰ বয়স সেই আইনখন আজি নব্বৈ বছৰৰ পিছত ভাৰতখন কিমান আগবাঢ়ি গ'ল পৃথিৱীখনে কি ধৰণে আগবাঢ়ি গ'ল ছাইন্স টেকন'লজি কিমান ধৰণৰ ৰিচাৰ্চ কিমান আগবাঢ়ি গেলাই আজি মানুহৰ জীৱনক লৈ পেলাই জীৱনত আনকি আটাইতকৈ কিছু ব্যাধি কেঞ্চাৰ কেঞ্চাৰৰ আজি ঔষধ ওলান নিচিনা বিষয়ে আগবাঢ়ি গৈছে তেনেকুৱা প্ৰেক্ষাপত মানুহৰ দেহটো লৈ পেলাই বিভিন্ন ৰিচাৰ্ছ হৈছে আৰু ৰিচাৰ্চে কৈছে যে ওঠৰ একৈছৰ তলত বিয়া হোৱা কথাটো মানে শাৰীৰিকভাৱে এই বিষয়টো ভাল নহয় গতিকে নিশ্চিতভাৱে এই বিষয়টোত ৰাজনৈতিক দল এটাই এখন চৰকাৰ চলাইছে তেওঁলোকৰ ৰাজনৈতিক ইমপ্লিকেশ্যন থাকিব পাৰে ইণ্টেনশ্যন থাকিব পাৰে কিন্তু ৰাজনৈতিক ইণ্টেনশ্যনটোকে মই এগৰাকী সামাজিক ব্যক্তি হিচাপে মই গোটেই বিষয়টো এগৰাকী মানে বিশ্লেষক হিচাপে মই ভাবোঁ ৰাজনীতিক বিশ্লেষণটো আমি পিছলৈ ৰাখিম কিন্তু মই ভাবোঁ সামাজিকভাৱে এইটো এটা বৰ ভাল কাম এটা হৈছে আৰু এইখিনি এই ধৰণৰ কথাবিলাক আমি যদি আজিয়েই যদি আমি মানে তাক প্ৰশংসা কৰি নথওঁ মই ভাবোঁ সময়ে আমাকো এটা সময়ত দখিব এই কাৰণে কৈছো যে মুখ্যমন্ত্ৰীৰ এই পদক্ষেপৰ প্ৰতি মই মই ভাবো মই ভাবো এই বিষয়টো প্ৰতিগৰাকী ব্যক্তিয়ে এই মেণ্ডেটটো দিব লাগে আৰু অন্য এটা কথাও ক'ব আমি কৈ থোৱাটো ভাল যে গোটেই অসমত কেৱল মুছলমানৰ মাজতে চাইল্ড প্ৰহি চাইল্ড মেৰেজ নহয় এই বিষয়টো এই ধৰণে যাতে নাযায় যে কেৱল মুছলমানে চাইল্ড মেৰেজ কৰে বাকীবিলাকে নকৰে এনেকুৱা কথা হ'লে অন্য একাংশ জনগোষ্ঠী যিসকলৰ মাজত এই বিষয়টো আছে বা সাধাৰণভাৱে যি এই বিষয়টো য'ত য'ত আছে সেই বিষয়টোক আমি অলপ ইগন'ৰ কৰা হ'ব এই কথাটো আমি আলোচনা কৰিব লাগে আচলতে এইটো কথা বিৰোধ হ'বই নালাগে একেবাৰে আমি যদি চাওঁ এতিয়া ধৰক এজন ব্যক্তিয়ে কৈছে যে তেওঁলোকে আইন যেতিয়া কৰিলেও তেওঁ যে নোৱাৰে আৰু যদি আমি ষ্টুডিঅ'ত গৈ পেলাই যদি সেইটো মেছেজেই দিবলৈ যাওঁ তেতিয়া অসমত সেই ধৰণৰ যিটো এটা বাৰ্তা আমি আমি দিব বিচাৰিছোঁ কাৰণ আজিৰ তাৰিখত স্পষ্টভাৱে সকলোৱে এটা মানিছে যে চাইল্ড মেৰিট হোৱাৰ লগে লগে মৰ্টেলিটি ৰেটটো বাঢ়ে আজি বাচ্ছা কুমলীয়া বয়সত ৰাজনীতি ছোৱালী যেতিয়া বিয়া হৈ যায় আৰু তেওঁৰ যদি পিছত যেতিয়া একাউণ্টমান বাচ্ছাও হৈ যায় তেতিয়া সেই পৰিস্থিতি কেনেকুৱা এটা অৱস্থা হয় আৰু সেইকাৰণে ওঠৰ একৈছ আমি সকলোৱে ভাবিছোঁ যে সকলোৱে আমাৰ সমৰ্থন এটাই হ'ব লাগে ইয়াত বিৰোধ হোৱা আজি যে ঘটনাত যে মুখ্যমন্ত্ৰী মহোদয়ে ইমান উচ্চ স্থায়ী ক'বলগীয়া হৈছে এইটো আচলতে ইয়াত বিৰোধৰ কথাই হ'ব নোৱাৰে কিন্তু এইটো হৈ আছে হৈ থাকিব বন্ধ নহ'ব আৰু আমি সকলোৱে চেষ্টা কৰিব লাগিব আৰু যিহেতু এইখন চৰকাৰে কঠোৰ মুখ্যমন্ত্ৰী কঠোৰ আপুনি দেখা পাইছে বহু বিবাহেই হওক বাল্য বিবাহেই হওক এইবিলাক ক্ষেত্ৰত চৰকাৰখনে কঠোৰ পদক্ষেপ লৈছে হওক আমি সকলোৱে সমৰ্থন দিওঁ মাননীয় মুখ্যমন্ত্ৰী মহোদয় যাতে অসমত বাল্য বিবাহটো সম্পূৰ্ণভাৱে বন্ধ হৈ যায় এইবোৰ প্ৰতিনিধি আপোনালোকৰ অসন্তুষ্টি বিভিন্ন ছাত্ৰ সংগঠন আমচুক এ বি এমচুক তেওঁলোকেও বাল্য বিবাহ ৰোধৰ কাৰণে কাম কৰিছে বাগিচাসমূহতো কিছু বাল্য বিবাহ আছে তাৰ কাৰণেও কাম কৰি আছে কিন্তু এইটো কথা ঠিক যে উনেশ্বৰ পাটোৱাৰী ডাঙৰীয়া এটা কথা কৈছে যে বাল্য বিবাহ কিন্তু হোৱা নাই নাই হোৱা নাই এইটো হ'ব লাগে লাহে লাহে হ'ব বহুত বহুত আগবাঢ়ি হ'ব লাগে বহুত বহুত আগবাঢ়ি আহিছে বহুত মানুহ অশিক্ষিত মানুহ আমাৰ সমাজখন এতিয়া হাণ্ড্ৰেড পাৰ্চেণ্ট শিক্ষিত এতিয়া হৈছে দুহেজাৰ ন চন আমাৰ শিক্ষা যিটো সৰ্বশিক্ষা আইন যিটো এইটো হৈছে কিন্তু এতিয়ালৈকেতো বহুত অশিক্ষিত মানুহ আছে গতিকে লাহে লাহে সমাজটো ডেভেলপ হ'ব লাহে লাহে হ'ব আমাৰ সমাজখন যে একেবাৰে ডেভলপ কৰি লৈ যাব তেনেকুৱা কথা নহয় গতিকে বাল্য বিবাহ বহুত নিৰ্মূল হৈছে আমিও বাল্য বিবাহ বিৰোধিতা কৰি থাকোঁ আমি বাল্য বিবাহ সমাজত হ'বই নালাগে এইটো কঠোৰ হাতে এইটো কিন্তু নহয় নিজেও কথাটো হৈছে আমাৰ সমাজৰ পৰা বাল্য বিবাহ নিৰ্মূল হ'ব লাগে বাল্য বিবাহ এটা বেয়া প্ৰথা এইটো বাল্য বিবাহটো বেয়া প্ৰথা এইটো আমাৰ সমাজত থাকিব নালাগে বাল্য বিবাহ হ'ব নালাগে আৰু বাল্য বিবাহ হ'লে বিভিন্ন ধৰণৰ আমাৰ বন্ধু এজনে কৈছে যে মাতৃসকলৰ ৰক্তহীনতাত ভোগে বা আমাৰ ল'ৰা ছোৱালী যিবিলাক পুষ্টিহীনতাত ভোগে এনেকুৱা বেয়া বিধি কিছুমান থাকি যায় গতিকে এইটো হ'বই নালাগে আমাৰ সমাজত কিন্তু আম আমাৰ কথাটো হৈছে যে মুছলিম হাদীচ মোতাবাকে বিয়াটো হ'ব লাগে এতিয়া কথাটো হৈছে মুছলিম হাদীচ মতাবাকে বিয়াটো হ'লে কাজি লাগিবই কাজি নোহোৱাকৈ মুছলিমসকলৰ বিয়া কেনেকৈ হ'ব গতিকে

আমাৰ মাজৰ পৰা বাল্য বিবাহ নিৰ্মূল হ'ব লাগে কিন্তু মুছলিম যিটো এক্ট সেইটো এক্টত আমাৰ কথাটো হৈছে সেইটো ৰিফৰ্ম হব লাগে সেইটো সংশোধন কৰি পেলাই সেইটোৰ পৰা বাল্য বিবাহটো কৰ্তন কৰি

বিবাহৰ এজল এটা এক্ট হৈছে আমাৰ মুছলিম বিবাহৰ একটো অলপ বেলেগ এইটো এইটো মুছলিম মানুহৰ কিছুমান হাদিছ থাকে কুৰাণ থাকে মৌলানা থাকে মুছলিম শুনক মুছলিম আছে আইন আছে এইটো আইন হাদীচটো তেওঁলোকৰ আইন

চৰকাৰে হাদিছৰ মতে বা আপোনোকৰ ধৰ্মীয় পৰম্পৰা মতে যিখিনি কৰিব লাগে সেইখিনিতো আপোনালোকে কৰিব তাৰ লগতে যিহেতু সমগ্ৰ দেশখনে মানিছে যে ওঠৰ বছৰ একৈশ বছৰ হ'ব লাগে পঁচিছ বছৰ কৰক আমাৰ বাধা নাই কিন্তু আমাৰ কথাটো হৈছে যে বাল্য বিবাহ আমি বিৰোধ কৰি আছো বাল্য বিবাহ আমাৰ দলৰ পৰা কোনো ধৰণৰ প্ৰশ্ৰয় নিদিয়ে আমি সজাগতা সভা আপোনালোকৰ আগতকৈ আমি সজ সজাগতা সভা আৰম্ভ কৰিছোঁ যে আমাৰ বাল্য বিবাহ আমাৰ সমাজত থাকিব নালাগে আমি কি বিচাৰিম নেকি যে আমাৰ সমাজৰ ভিতৰত আমাৰ যিবিলাক ল'ৰা ছোৱালী মানে পুষ্টিহীনতাত ভোগক আমাৰ মাতৃসকল তেওঁলোকে ৰক্তহীনতাত ভোগক সেইটোতো আমি নিবিচাৰিম না আমিও সুস্থ সমাজ বিচাৰোঁ কিন্তু কথাটো হৈছে যে আইনটো ঠিকে আছে আইন আমাৰ কাৰণে মুছলিম যিটো এক্ট সেইটো মুছলিম এক্টটো আমাৰ সামঞ্জস্য ৰাখি আমার ইন্ডিয়ান এক মুসলিম একটর সামঞ্জস্য রাখি একটো পুনের সংশোধন করে এইট দিব লাগে মান করি হয় লাগে প্রশ্নটা হল বিবাহ সম্পর্কত ধর্ম ধর্ম বেলেগ হিন্দু ধর্মটা পুরোহিত এজন লাগে মুসলিম ধর্মটা ইসলাম ধর্মটা কাজী এজন লাগে আমার খ্রিস্টানসল কারণেও পিষ্ট এজন লাগে এই কথাবিলাকৰ ভিতৰত বিবাহটো আচলতে ধৰ্মীয় প্ৰথা বিয়াখন সেইবোৰ নিয়মত পাতিব সেইবোৰ যেনেকে কয় যে মুছলিম বিবাহ আৰু বিচ্ছেদ যিখন আইন সেই আইনখনৰ কিন্তু যথেষ্টখিনি আঁকোৱা আছে তাত কেইটামান ক্লজ আছে কেইটামান হেৰি আছে মই এটা আপোনাক মোৰ মনত আছে কৈ দিছোঁ মিউটা মেৰিজ বুলি এটা ছিষ্টেম আছে যিটোত নেকি এগৰাকী মহিলাক লৈ আহি এসপ্তাহ বা দহদিন ৰাখি তেওঁক আকৌ ৰিলিজ কৰি দিব পাৰে তেওঁ অবিবাহিত হৈ যায় আকৌ পুনৰ কাৰোবাৰ লগত বিবাহ হ'ব পাৰে আমাৰ আইনৰ হেৰিত মিউটা মেৰিজ এই এনেধৰণৰ আইনবিলাক যদি থাকে তেতিয়াহ'লে কোনো কাৰণত বাল্য বিবাহ যুঁজ অবস্তি আমি বন্ধ কৰিব নোৱাৰোঁ ধৰ্ম দোহাই দি বয়সস্থসকলে বা জ্যেষ্ঠসকলে ধৰ্মৰ নামতে বিবাহন কৰিব গতিকে সেই আইনবিলাক নাকচ কৰাটো খাৰিজ কৰাটো চৰকাৰৰ কাৰণে কৰ্তব্য আৰু সেই অনুসৰি আজি আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে এই আইনখন খাৰিজ কৰাৰ কাৰণে আজি উত্থাপন কৰিছে আৰু আমি তেখেতক আমি আন্তৰিক ধন্যবাদো জনাইছোঁ সতৰাই ডাঙৰে আচ্ছা আচলতে আমাৰ চৰকাৰখনে বা মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই বাল্য বিবাহ সংক্ৰান্তত ধৰ্মীয় নীতি আৰু দেশৰ আইন তাৰ মাজত যিবোৰ ফাঁক আছে সেই ফাঁকবোৰ অধ্যয়ন কৰিব পৰা নাই আইনেৰে যদি বাল্য বিবাহ বন্ধ কৰিব খোজে ধৰ্মীয় মই অকল মুছলিম ধৰ্মীয় কথাই কোৱা নাই হিন্দু ধৰ্ম বা যিবোৰ ধৰ্ম আছে সেই ধৰ্মীয় নীতিৰ নীতিত যিবোৰ বাল্য বিবাহৰ কথা আছে বা সুৰুঙা আছে সেইবোৰ পাৰ্থক্য বাছি উলিয়াব পৰা নাই সেইকাৰণে চৰকাৰ ব্যৰ্থ হৈছে চৰকাৰে যিটো সময়ত বাল্য বিবাহ কৰা যুৱকসকলক গ্ৰেপ্তাৰ কৰিছিল অসমত এক কেওচৰ সৃষ্টি হৈছিল বাল্য বিবাহ কৰা ব্যৱস্থা ল'ব লাগে মই কি কৰিব লাগে নহয় যিটো মই শুনক হয় আপুনি যে মানে বিষয়টো তেনেকুৱা ধৰণে কলে যে চৰকাৰে ষোল্লটা বাল্য বিবাহ হৈছে নগাঁও জিলাত সেই সময়ত বাইশটা বাল্য় বিবাহ হৈছে বৰপেটা জিলাত তেৰটা বাল্য বিবাহ বিবাহ লোৱাৰ পিছতো চৰকাৰে বাল্য বিবাহ অধ্যয়নত মানে সফল হোৱা নাই চৰকাৰৰ প্ৰশাসন ব্যৰ্থ আৰক্ষী ব্যৰ্থ চৰকাৰৰ চোৰাং চবৰ ব্যৰ্থ কোন চহৰ অঞ্চলত বা কোন অঞ্চলত বাল্য বিবাহ সংঘটিত হৈছিল সঠিক খবৰ দিব পৰা নাই বাল্য বিবাহ হৈ আছে মই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক দুটা পৰামৰ্শ দিব খোজো এটা হ'ল ধৰ্মীয় নীতিৰ যিবোৰ বিবাহ পদ্ধতি আছে আৰু আইনৰ মাজত বিবাহ পদ্ধতি এই বিবাহ পদ্ধতিৰ মাজত এক অধ্যয়ন কৰক আৰু যিবোৰ ফাক আছে পৰামৰ্শ এটা ভাগ কওক এটা ভাগ কওক ন আদি এটা ভাগ কওকচোন আপুনি পৰামৰ্শ দিব ওলাইছে কৈছো এটা ভাগ কওকচোন আপুনি আদি চাৰি আপুনি অধ্যয়ন আজিৰ তাৰিখত মুখ্যমন্ত্ৰী বিবাহে নহওক অভিযান চলাই আছে মহোদয়ে যে সংঘাত আহিলা ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰে এতিয়া পৰ্যায়ক্ৰমে যিবিলাক আওপৰণি যিবিলাক আইন আছে তাৰমানে কিয় বাতিল কৰিবলগীয়া ব্ৰিটিছৰ দিনত এখন আইন আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া চৰকাৰ অহালৈকে বলবৎ হৈ আছিল যে আপোনাৰ ঘৰত যদি দহ মিটাৰ কপাৰ তাঁৰ তামৰ তাঁৰ থাকে তেনেহ'লে যাৱজীৱন পৰ্যন্ত কাৰোবাস হ'ব পাৰে এনেকুৱা এখন আইন আছিল কাৰণ ব্ৰিটিছে যেতিয়া ডাক্তাৰ কৰিছিল কপাৰটাৰ চুৰ হৈছিল কঠোৰ আইন আনি থৈছিল সেইখন কিন্তু আজিৰ পৰা চাৰি বছৰমান আগলৈকে চলিয়ে আছিলে বস্তুটোৱে কৈ আছো তাৰমানে আমাৰ চৰকাৰৰ কথাটো হ'ল যে আও পুৰণি যিবিলাক আইন এই আইনবিলাক আমাৰ অদৰকাৰী আইন কিছুমান আমি বাতিল কৰিব লাগিব আৰু যিটো কথা আমাৰ কৈছে যে এশ বছৰ আগতে কোনোবা এখন আইন কৰিছিলে সেই আইনখনৰ প্ৰাসংগিকতাটো এতিয়ালৈ যথেষ্ট সলনি হৈছে কাৰণ এতিয়া বিজ্ঞান প্ৰযুক্তিৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ ৰিফৰ্মবিলাক হৈছে আৰু এটা কথা চাব কিছুমান সমাজত এতিয়া ৰিফৰ্ম হৈ আছে কিছুমান সমাজত এতিয়া ৰিফৰ্ম হৈ আছে কেৱল আমাৰ এডমিনিষ্ট্ৰেটিভ চিষ্টেমটোতে যে ৰিফৰ্মবিলাক হৈছে এইটো নহয় সামাজিকভাৱেও যথেষ্ট ৰিফৰ্ম হৈছে বিভিন্ন সমাজত বিবাহ পদ্ধতিতেই হওক বা বিভিন্ন ধৰণৰ পদ্ধতিবিলাকত যথেষ্ট ধৰণৰ পৰিৱৰ্তন আহিছে গতিকে পৰিৱৰ্তনৰ লগত খাপ খাই আমি আগবাঢ়িব লাগিব সেইমতে আইন প্ৰণয়ন হ'ব আৰু ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰৰ কথাটো হ'ল যে আজি উত্তৰাখণ্ড চৰকাৰে ইতিমধ্যে আমাৰ ইউনিফৰ্ম চিভিল ক'ডৰ ক্ষেত্ৰত এক শক্তিশালী ভূমিকা গ্ৰহণ কৰিছে আৰু আমি আমাৰ ৰাজ্যখনতো মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ স্পষ্ট কথাটো হ'ল যে আমিও আমাৰ অসমত বিশেষকৈ যিবিলাক অপ্ৰয়োজনীয় যিবিলাক বিষয় এই বিষয়বিলাকত আমাৰ ৰিফৰ্ম আহিবই লাগিব এতিয়া ইছলাম ধৰ্মাৱলম্বী কিছুমান লোকে এতিয়া চাব যে এই আইনখন বাতিল হোৱাৰ লগে লগে মুছলিম সমাজৰ মাজতো যথেষ্ট আদৰণি জনোৱা আমাৰ পৰিলক্ষিত বিশেষকৈ মহিলাসকল মহিলাসকল বিশেষ মহিলাসকল আৰু যেতিয়া তিনি তালাকটো যেতিয়া নাইকিয়া হ'ল তিনি তালাকখন যেতিয়া মানে ৰিফৰ্ম হৈছে ৰিফৰ্ম হোৱাৰ লগে লগে গৰিষ্ঠ সংখ্যক ইছলাম ধৰ্মাৱলম্বী মহিলাসকল আই মাতৃসকলে এই ক্ষেত্ৰত আদৰণি জনাইছে এতিয়া মূৰৰ কামৰণি কাৰ হৈছে যিবিলাকে মহম্মদ আলী জিন্নাৰ নেতৃত্বত যিবিলাকে এটা সময়ত সুয়শ চাদুল্লাৰ নেতৃত্বত যিবিলাকে অসমখনক পূব পাকিস্তানত চামিল কৰাৰ কাৰণে ষড়যন্ত্ৰত লিপ্ত আছিল বংশধৰ সেই বংশধৰ বিজমৰ মানে অঙহী বঙহীদ্দিন বেয়া কথা কলে নহয় আপুনি দেখাব পাৰিব নেকি যে বদৰুদ্দিন লগত মিষ্টাৰ জিন্দাৰ বংশৰ কিবা সম্পৰ্ক আছে

এ আই ডি এফ এটা ধৰ দিন আজগ লোকতান্ত্ৰিক দল আৰু এ আই ডি এফ যিটো দল এই দলটো লক্ষ্য হৈছে যে নাই বিহু কৰিব পাৰিব বংশ পৰিয়ালৰ হাতত আছে নেকি মিষ্টাৰ জিন্দাৰ লগত আপুনি কব যে তাৰ লগত তাৰ বংশৰ অংগী বংগী

মই আপোনাৰ ওচৰলৈ আহিম চাওক এজনৰ দত্ত ডাঙৰীয়া দত্ত ডাঙৰীয়া চামচুল আপোনালোকে মই আপোনাক যদি কৈ আছো মই যদি আপোনাক কৈ আছো যে আপুনি আপোনাৰ বক্তব্য শক্তিশালী উপস্থাপন কৰিব পাৰিব তেনেহলে কিয় আপুনি মই আপোনাক লগে লগে যাবলৈ কৈছো নহয় শুনক চাওক মই তেনেকুৱা মানুহ আপুনি কথাটো বক্তব্য ৰাখিব পাৰিব তেওঁ কেনেকৈ গণতান্ত্ৰিক কাম নকৰিব যে মই কোনো মিয়া বিধায়কৰ লগত টকা টকিব কাৰণে এলাই অহা নাই মোক ভাৰতীয় জনতা পাৰ্টীয়ে পঠাইছে আমাৰ বক্ত ৰাখিবৰ কাৰণে আমাৰ দলৰ স্পষ্ট কথাটো হ'ল এইটোৱেই যে মহম্মদ আলী জিন্না বা মুছলিম লীগৰ সমৰ্থক যিসকলে অসমখনক পূব পাকিস্তানত অন্তৰ্ভুক্ত কৰিব বিচাৰিছিল এইটো ইতিহাস আৰু এইসকলৰে বংশধৰ হৈছে কেতিয়াবা কোনোবাই ইউ এম এফ কৰিছে কেতিয়াবা প্ৰজা ছ'চিয়েলিষ্ট পাৰ্টি কৰিছে আৰু এতিয়া এইবিলাক মানুহেই আছে এইসকল আচলতে এইসকল ব্যক্তিয়ে প্ৰগতিশীল গোটেই বিষয়টোত বাধা দিয়ে আৰু অসভ্যালিম আৰু স্পষ্ট ভাৱে বহুত ভাৱে ৰখাৰ ক্ষেত্ৰত যিবিলাক স্বাধীনতা সেইটো অসমৰ ৰাইজে গোটেই কথাখিনি অসমৰ

দুইজনকে ধন্যবাদ জনাইছো আপোনাক মই একেৰাহে কৈ থাকিবৰ কাৰণে নিমন্ত্ৰণ জনোৱা নাই আমি চেনেলত বিষয়টো কব তেওঁ কব

কিন্তু এটা প্ৰগ্ৰেছিভ ষ্টেপ এটা চৰকাৰ এখনে যেতিয়া গ্ৰহণ কৰিছে সেইটো যদি চ'চিয়েল ইমপ্লিকেচ যিটো ইমপ্লিমেণ্টেশ্যন এইটো যদি আমি সহযোগ নকৰোঁ তেতিয়াহ'লে সেই আইনবিলাকৰ আইনতে সীমাবদ্ধ হৈ থাকিব আৰু তাৰ মই ভাবোঁ যিটো ছ'চিয়েল যিটো এটা কেৱাছ বা ছ'চাইটিখনৰ যিটো ক্ষতি সেই ক্ষতিটো অপূৰণীয় সেই কথাটো আমি বুজি পাব লাগিব প্ৰথম কথা দ্বিতীয় কথাটো হ'ল মুছলমানৰ মই মই নিজেও যিহেতু সেই ধৰ সেইখন সমাজৰ মানুহ মই নিজকে মুছলমান বুলি এতিয়া পৰিচয় নিদিওঁ কিন্তু মোৰ ব্যক্তিগত জীৱনত মই যিটো প্ৰেক্টিচ মই যিটো মুছলিম ইছলামিক জীৱন এটা মোৰ ধৰ্মীয় দখল এটা আছে মই মোৰ ভণ্টি বিয়া দিছোঁ মোৰ দাদা বিয়া বিয়া পাতিছোঁ আৰু মই বিভিন্ন সময়ত মই বিভিন্ন ধৰণৰ বিয়া পাতিব গৈছোঁ মই কেতিয়াও কাজি লৈ পেলাই বিয়া পাতিব যোৱা মোৰ মনত নাই প্ৰথম কথা দ্বিতীয় কথাটো হ'ল কাজিৰ যিটো ৰ'ল মেক্সিমাম সময়ত আমি দেখোঁ যে কাজিৰ যিটো ইছলামিক সমাজত বিবাহৰ ক্ষেত্ৰত কাজিৰ ৰল সেইটো হৈছে যেতিয়া বি এটা বিবাদ হয় বিভিন্ন বিবাহ সম্পৰ্কত কিবা যদি বিবাদ হয় তেতিয়া কাজিৰ ওচৰলৈ যায় আৰু মই যিটো দেখোঁ বিভিন্ন সময়ত যেতিয়া এই ধৰণৰ মাইন মাইনৰৰ বাবে যেতিয়া বিবাহ সম্পন্ন হয় তেনেকুৱা ক্ষেত্ৰত কাজিৰ ওচৰলৈ যোৱা দেখোঁ বা অন্যান্য যিবিলাক চৰিয়ত বুলি যিটো কথা আছে বিভিন্ন ধৰ্মীয় যিটো বিষয় সেই বিষয়টোলৈ বিবাদ হ'লে যায় কিন্তু মই ভাবোঁ আটাইতকৈ যিটো গুৰুত্বপূৰ্ণ কথা আজিৰ দলৰ অসমত কিমানজন কাজি আছে চৌৰান্নব্বৈ জন কাজী ৰেজিষ্টাৰ আছে আৰু চৌৰান্নব্বৈ জন কাজি ৰেজিষ্টাৰৰ ওচৰলৈ কিমান মানুহ যাব পাৰে মেক্সিমাম

তেনেকুৱা এটা পৰ্যায়ত গৈছে এতিয়া মই ক'ব খুজিছোঁ যে মই এগৰাকী গৰীয়া ল'ৰা আমাৰ গৰীয়া সমাজখনৰ যিটো পৰিৱেশ সেই পৰিৱেশটো মই নিজে দেখিছোঁ একে সময়তে যিসকল অলপমান পিছপৰা অঞ্চলত থাকে চহৰ অঞ্চলত য'ত ৰিমত এৰিয়া তাত বিভিন্ন ধৰণৰ প্ৰেক্টিচ হয় আৰু সেই প্ৰেক্টিচখিনি তেওঁলোকক কৰি থাকিব দিলে আটাইতকৈ ক্ষতি মাহ হ'ব তেওঁলোকৰ এক নম্বৰ কথা দুই নম্বৰ কথাটো হ'ল চাইল্ড মেৰেজ এক মেৰেজৰ যিটো ছ'চিয়েল আৰু পলিটিকেল যিটো কথা আছে সেই কথাটো আমি বাদ দি চলিব নোৱাৰোঁ আৰু এটা আমি আমি পঁচিছ বছৰমান বয়সলৈকে বিয়া নাপতাকৈ থাকোঁ সাধাৰণতে ত্ৰিছ মানৰ পিছতে বিয়া চিন্তা কৰোঁ আমি সাধাৰণতে আৰু তাৰ পৰৱৰ্তী সময়ত আমি দেখোঁ আমাৰ লগত একেলগে পাছ কৰি যোৱা সেই সমাজৰ মানুহক বহুতো কিন্তু সেই সময়তে ল'ৰাবিলাক ক্লাছ এইট নাইন টেন পাই যায় এই যিটো জেনেৰেশ্যন গেপ এই গেপটো যদি মাৰি অনা নহয় তেতিয়া দুটা কথা হ'ব এটা হৈছে পপুলেশ্যন কণ্ট্ৰল আৰু আনটো কথা গোটেই জীৱন বিভিন্নজনে তেওঁলোকৰ যে

তেওঁলোকৰ যিটো জেনেৰেশ্যন এটা বেছিকৈ আগবাঢ়ি আহে সেই ফলত কি হয় পপুলেশ্যন গ্ৰ'থ হয় আৰু সেইটোক লৈ পেলাই তেওঁলোকৰ গোটেই জীৱনত আমি বিভিন্ন সময়ত কাদা তৰ তলি সৃষ্টি কৰা বুলি কওঁ এই যিটো কথা এই কথাটো কেতিয়াবা যে বন্ধ কৰিব লাগিলে এনেকুৱা আইন এখন লাগিব প্ৰথম কথা দ্বিতীয় কথাটো হ'ল এই ৰাজনৈতিক বিষবদ্ধতাটো বাদেই দিলোঁ এতিয়া কাজিৰ ৰটোৰ লগত আমি নিকাহৰ কথা এটা কওঁ এই কথাটো মই পৰা এইকাৰণে ক'ব লাগিব মই নিজে যোৱা দুদিনমান আগত এখন চেলত চুলি কাটি থাকোঁতে এই কথাটো ওলাইছে এজন ল'ৰাই কৈছে যে আমাক এতিয়া নিকাও কৰিব নিদিব নেকি তেনেকুৱা কথা নহয় ইছলামিক যিটো চাৰাচৰিয়াত মতে বিয়া বিবাহৰ যিটো নিকা পদ্ধতি এইবিলাক থাকিব

বিবাদ নহলে কাজিৰ কথা নিকা বা আমাৰ যিটো সামাজিক পৰম্পৰা সেই পৰম্পৰাটো কেতিয়াও বিঘ্নিত নহয় সেই ধৰ্মীয় পৰম্পৰাই হওক বা আমাৰ অসমীয়া সমাজৰ পৰম্পৰাই হওক সেইবিলাক বিঘ্নিত নহয় বুলি মোৰ বিশ্বাস আৰু সেইখিনি কামত যদি চৰকাৰে নতুনকে আইন আনিবলৈ হাত নিদিয়ে তেতিয়াহ'লে এই চাইল্ড মেৰেজ এক্টে বা অন্যান্য বিষয়বিলাকো কেতিয়াও মই ভাবো বন্ধ কৰা যি চৰকাৰী যি পদক্ষেপ তাক আমি বিৰোধ কৰাটো উচিত নহয় আৰু এটা পদক এটা পইচা মই বিৰতি লৈছো বিৰতিৰ পিছত ঘূৰি আহিম চৰ্চা হ'ব